মোৰ দোকানত সোমাই লৈ পেলাই কৈছে ভগৱানৰ নামত কিবা এটা দে। মই তাক 10 টকা এটা উলিয়াই দিলোঁ। উলিয়াই দিয়াৰ পিছত সি কৈছে আশীৰ্বাদ এটা ল'ব। মই আশীৰ্বাদটো ল'ব গ'লোঁ। যোৱাৰ পিছত সি আঁঠু চাঠু কাঢ়ি পেলাই কিবা মন্ত্ৰ চন্ত্ৰ মাৰিলে, মাৰি লৈ পেলাই কিবা মণি দুটা হাতত দিছে। মণি দুটা হাতত দি পেলাই কৈছে অকণমান ৰখিলে কিবা মন্ত্ৰ চন্ত্ৰ মাতি পেলাই কৈছে ভগৱানৰ নামত হেৰি ঘিউ আধা কেজি দিনে কিমান দিব লাগে। তাৰপিছত মই কৈছোঁ হেৰি শিৱ মন্দিৰত গৈ পেলাই যদি দিব লাগে মই শিৱ মন্দিৰত গৈ পেলাই দি থৈ আহিমগৈ। কি কৈছে মই বোলে কিবা মন্দিৰ এটাত যাব, তাত বোলে গৈ পেলাই তই এতিয়া পইচাটো দিছে। মই তাৰপিছত পইচা দিলোঁ 50 টকা এটা দিলোঁ। 50 টকা কি কৈছে এইটো নহ'ব বোলে আৰু লাগিব। লগাৰ পিছত তাৰপিছত অকণমান ৰখিলে সি, ৰখাৰ পিছত সেই সি তাৰপিছত ঘড়ী এটা চালে। ঘড়ীটো চোৱাৰ পিছত সি ঘড়ীটো চাই লৈ পেলাই লগতে পিন্ধি পুলি খালি পিন্ধি ল'লে। পিন্ধাইছোঁ মই আহিছোঁ সি কিনিব চাগে সেইটো কাৰণে পিন্ধি চিন ল'লে। তাৰপিছত পিন্ধি লোৱাৰ পিছত সি তাৰপিছত কৈছে কেচ বাকচত কিমান আছে, তোৰ কেচটোত ফণী লাগি আছে, ফণী লগা বুলি কৈছে। তাৰপিছত কেচ বাকচটো মই উলিয়াই দিলোঁ। তাৰপিছত পইচাখিনি কি ল'লে, লৈ পেলাই কিবা মন্দ চন্দ মাতি পেলাই তাক হেৰি পকেটত ভৰাই থৈ দিলে। কিমান আছিল পইচা, কিমান আছিলে? 450 টকা। সেইটো পইচা লৈ সি লৈ ল'লে। তাৰপিছত আকৌ তাক ৰখাই লৈ পেলাই ঘড়ী আৰু হেৰিটো লৈ দিলোঁ। তাৰপিছত ইয়াত আহিল দোকানত, আহিল ইয়াতো আহি লৈ পেলাই কিবা কাপোৰ কানি কিবা টৰ্চ টৰ্চ এইবিলাক লৈ গৈছে। তাৰ যিখন কাজিয়া হ'লে পিছত যে আৰু এজন আহি পেলাই যে হেৰি কৰিলে যায়, পিছত বাবাজন আহি পেলাই আকৌ হেৰি হ'ল ন সিহঁতৰ মাজত, সেইটো কি আছিলে পিছত হেৰিটো? তেখেত মানে মই হেৰি কৰি আছিলোঁ, ইয়াৰ পৰা পইচা ল'লে, পইচা হৈছে কাপোৰ চাপোৰ লৈ গ'ল। তাৰপিছত তাক ৰখালোঁ, ৰখোৱাৰ পিছত মানুহখিনি আহিলে, বহুত মানুহ চানুহ আহিলে। তাৰপিছত সিটো বাবা আহি লৈ পেলাই বাবাটোৱে কৈছে তো আমাৰ মানে হেৰি তো আমাৰ ইয়াত আহি লৈ পেলাই আমাৰ বদনামী কৰি আছ এইবুলি কৈ লৈ পেলাই বাবাটোৱে হেৰি কৰিলে। ঠিক আছে ঠিক আছে।